সানি টেকনোলজি ইউটিউব চেনেলটোলৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধু বান্ধৱীসকল, আজি ৰাতিপুৱা আপোনালোকৰ বাবে নটাকৈ গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, তো সম্পূৰ্ণকৈ ভিডিঅ'টো এখনলৈকে স্কিপ নকৰাকৈ চাই থাকক। তো বন্ধু বান্ধৱীসকল, এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই প্লিজ এটা লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডসকলৰ মাজত, আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই তলত থকা যোনটো ছাবস্ক্রাইব বাটন আছে তাতে ক্লিক কৰি ছাবস্ক্রাইব কৰি চাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপচনটো ক্লিক কৰিব। মই যেতিয়া আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ দিম তেতিয়া আপোনালোকে সকলোকে ফাৰ্ষ্টত নটিফিকেশ্যনসমূহ পাই থাকিব। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰতে হৈছে এটা ব্ৰিক ব্ৰেকিং নিউজ, এটা ডাঙৰ খবৰ। চৰকাৰৰ প্ৰস্তাৱ নাকচ কৃষকৰ লবোৱান প্ৰতিবাদী কাৰ্যসূচী। কৃষি আইনক লৈ চৰকাৰে যোৱাকালি আগবঢ়োৱা প্ৰস্তাৱ নাকচ কৰিলে কৃষকে। 14 তাৰিখে ভাৰতজুৰি বিক্ষোভৰ প্ৰস্তাৱ ল'লে প্ৰতিবাদী কৃষক সমাজে। কৃষক নেতাৰ মন্তব্য এই যে কৃষি আইন বাতিল নকৰা পৰ্যন্ত চলি থাকিব আন্দোলন। 12 ডিচেম্বৰত জয়পুৰ দিল্লীৰ ৰাষ্ট্ৰীয় ঘাইপথ স্তব্ধ কৰাৰ লগতে চৰকাৰৰ মন্ত্ৰীসকলক ঘেৰাও কৰা হ'ব। কৃষক নেতা ডক্টৰ দৰ্শন পালে ৰিলায়েন্স জিঅ'ৰ সকলো প্ৰডাক্ট বহিষ্কাৰ কৰিবলৈ আহ্বান জনাই দেশৰ জনতাক। উল্লেখ্য, গৃহমন্ত্ৰী অমিত শ্বাহৰে কালি হোৱা বৈঠকত মৰ্মে আজি কিছু প্ৰস্তাৱ আগবঢ়োৱা হৈছিল কৃষক মৰ্চাক, কিন্তু নিজৰ মাজত হোৱা আলোচনাৰ পিছত এই প্ৰস্তাৱ নাকচ কৰে প্ৰতিবাদী কৃষক নেতাসকলে। বন্ধুসকল, 2 নম্বৰ খবৰটি হৈছে প্ৰতিবাদী কৃষকক শান্ত কৰিবলৈ কেন্দ্ৰই আগবঢ়ালে 5টা প্ৰস্তাৱ। কি সেই 5টা প্ৰস্তাৱ? 3খনকৈ কৃষি বিধেয়ক বাতিলৰ দাবীত বিগত 14 দিন ধৰি দেশৰ ৰাজধানী চহৰ নতুন দিল্লীত আন্দোলন অব্যাহত ৰখা কৃষকসকলৰ সৈতে চৰকাৰে ইতিমধ্যে 5লানি আলোচনা কৰিছে। 3খন কৃষি বিধেয়ক বাতিলৰ দাবীত অটল হৈ থকা কৃষকসকলৰ প্ৰতি আজি কেন্দ্ৰীয় চৰকাৰে 5টা বিশেষ প্ৰস্তাৱ প্ৰেৰণ কৰে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে কৃষকসকলৰ আলোচনা ব্যৰ্থ হোৱাৰ পিছতে কেন্দ্ৰই কৃষকসকলক ক্ৰান্ত কৰিবলৈ এই 5টা প্ৰস্তাৱ প্ৰেৰণ কৰা বুলি ধাৰণা কৰা হৈছে। কেন্দ্ৰই প্ৰেৰণ কৰা 5টা প্ৰস্তাৱৰ ভিতৰত প্ৰথম প্ৰস্তাৱটোত এইবুলি আশ্বাস দিয়া হৈছে যে কৃষকসকলক তেওঁলোকৰ ফচলৰ বাবে ন্যূনতম সমৰ্থন মূল্য আদায় দিয়া হ'ব। কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰে লগতে কৈছে যে চৰকাৰে কৃষকসকলৰ পৰা ফচল ক্ৰয় কৰিব। 2য় প্ৰস্তাৱ অনুসৰি চৰকাৰে কৃষি মাণ্ডিসমূহ অধিক শক্তিশালী কৰি তুলিব। 3য় প্ৰস্তাৱ অনুসৰি কৃষকৰ ফচল কিনিব বিচৰা প্ৰতিষ্ঠানসমূহ বিধিগতভাৱে পঞ্জীয়নকৃত হ'ব লাগিব। 4থতে চুক্তিভিত্তিত কৃষিৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'লে খেতিয়কসকলে আদালতলৈ যাব পাৰিব। 5মতে শস্যৰ অৱশিষ্ট অংশ জ্বলাই দিয়াৰ ক্ষেত্ৰত পূৰ্বে ঘোষণা কৰা কঠোৰ আইনৰ সংশোধন কৰা হ'ব। কেন্দ্ৰই দিয়া এই 5টা প্ৰস্তাৱ সন্দৰ্ভত কৃষকসকলে আলোচনা কৰিহে সিদ্ধান্ত জনাব বুলি কৈছে। কৃষকসকলে লগতে এইবুলিও কৈছে যে কেন্দ্ৰই যি প্ৰস্তাৱেই নিদিয় কিয় কৃষি আইনকেইখন পিছে বাতিল কৰিবই লাগিব। বন্ধুসকল, 3 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। চৰকাৰৰ প্ৰস্তাৱৰ প্ৰত্যাখ্যান। কৃষক সংগঠনৰ 14 ডিচেম্বৰত দেশজুৰি ধৰ্মঘটৰ আহ্বান, 12 ডিচেম্বৰত পথ অৱৰোধ। এতিয়াও নিজৰ স্থিতিত অলৰচল দেশৰ কৃষকসকল। যোৱা ছেপ্টেম্বৰত কেন্দ্ৰীয় চৰকাৰে প্ৰণয়ন কৰা 3খন কৃষি আইন বাতিলৰ দাবীৰ পৰা এতিয়াও তিলাদ্ৰও আঁতৰি অহা নাই দেশৰ কৃষক সংগঠনসমূহ। কৃষক সংগঠনসমূহেৰে কেন্দ্ৰীয় চৰকাৰে অনুষ্ঠিত কৰা ইলানিৰ পিছত শিলানি আলোচনা ব্যৰ্থ হোৱাত যোৱা 8 ডিচেম্বৰত দেশজুৰি আহ্বান জনোৱা 4 ঘণ্টীয়া ভাৰত বন্ধৰ পিছতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মঙলবাৰে সন্ধিয়া কৃষক সংগঠনৰ প্ৰতিনিধিক আলোচনালৈ আমন্ত্ৰণ কৰিছিল। গৃহমন্ত্ৰীগৰাকীৰ সৈতে কালি অনুষ্ঠিত আলোচনা ব্যৰ্থ হোৱাৰ পিছত কৃষক সংগঠনসমূহে পুনৰ দেশজুৰি ধৰ্মঘটৰ আহ্বান জনাইছে। অহা 12 ডিচেম্বৰত আগ্ৰা দিল্লী এক্সপ্ৰেছ হাইৱে অৱৰোধ কৰিব আৰু সেইদিনা দেশৰ সমগ্ৰ টোলগেটসমূহত কৰ নিদিবলৈ জনসাধাৰণক আহ্বান জনাইছে কৃষক সংগঠনসমূহে। 12 ডিচেম্বৰত আগ্ৰা দিল্লীৰ এক্সপ্ৰেছ হাইৱে বন্ধ কৰা হ'ব। সেইদিনটোত দেশৰ কোনো টোলগেটতে কৰ সংগ্ৰহ কৰিব নোৱাৰিব, কৃষক নেতা দৰ্শন পালে সংবাদ মাধ্যমৰ আগত কয়। আনহাতে অহা 14 ডিচেম্বৰত কৃষক সংগঠনসমূহে সমগ্ৰ দেশজুৰি ধৰ্মঘটৰ আহ্বান জনাইছে। সেইদিনা কেন্দ্ৰীয় চৰকাৰৰ 3খন কৃষি আইন বাতিলৰ দাবীত দেশৰ প্ৰতিটো প্ৰান্ততে কৃষকসকলক অৱস্থান ধৰ্মঘটত অংশগ্ৰহণ কৰিবলৈ আহ্বান জনাইছে কৃষক সংগঠনসমূহে। ইফালে কৃষক সংগঠনসমূহে 3খন কৃষি আইন বাতিল কৰাৰ দাবীত দিল্লী সংযোগী সকলোবোৰ পথ বন্ধ কৰাৰো হুংকাৰ দিছে। আমি 3খন কৃষি আইন বাতিলৰ দাবীত দিল্লী সংযোগী সকলো পথ এটা এটাকৈ অৱৰোধ কৰি যাম, কৃষক নেতাজনে এইবুলি কয়। বন্ধুসকল, 4 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। কেন্দ্ৰীয় চৰকাৰ আঁচনি লাভ কৰিলেনে 2000 টকা? যদি পোৱা নাই তেন্তে কৰক এই কাম। কৃষক আন্দোলন চলি থকাৰ মাজতে কেন্দ্ৰীয় চৰকাৰে কৃষক সন্মান নিধিৰ 7ম কিস্তি মুকলি কৰি দিছে। 1 ডিচেম্বৰৰ পৰা দেশৰ 11 কোটি কৃষকৰ বেংক একাউণ্টত জমা হ'ব ধনৰাশি। এই আঁচনিৰ অধীনত কৃষকসকলৈ বছৰি আগবঢ়োৱা হৈছে 6000 টকাৰ আৰ্থিক অনুদান। এই আৰ্থিক অনুদানৰ জৰিয়তে কৃষকে কৃষিকৰ্মৰ সঁজুলি ক্ৰয় কৰিব পাৰে। যদি আপুনি কৃষক সন্মান নিধিৰ বাবে আবেদন কৰিছে কিন্তু এই ৰাশি এতিয়ালৈকে আপোনাৰ বেংক একাউণ্টত জমা হোৱা নাই তেন্তে আপুনি কৰক এই কাম।
এনেদৰে চাওক আপোনাৰ নাম। সৰ্বপ্ৰথমে pmkisan.gov.in ৱেবছাইটত ভিজিট কৰক। ইয়াৰ পিছতে ওপৰ ফালে থকা ফাৰ্মাৰ কৰ্ণাৰত ক্লিক কৰক। ইয়াৰ পিছতে বেনিফিচিয়াৰী ষ্টেটাছত ক্লিক কৰক। ইয়াৰ পিছতে আধাৰ নম্বৰ, একাউণ্ট নম্বৰ, মোবাইল নম্বৰ প্ৰদান কৰক। এই প্ৰক্ৰিয়াৰে আগবাঢ়িলে আপুনি জানিব পাৰিব যে আপোনাৰ নাম পি এম কিষাণ সন্মান নিধিত আছে নে নাই। পোর্টেলত নাম আছে কিন্তু ধনরাশি লাভ করা নাই, তেতিয়া কি করব? যদি আপনার নাম সরকারের দ্বারা পি এম কিষাণ পোর্টেলত আপলোড করা আছে কিন্তু এই পর্যন্ত আপনি লাভ করা নাই এই ধনরাশি, তেতিয়া আপনি চিন্তা করার প্রয়োজন নাই, কারণ আপনি বিশেষ কারিকরী বিজুতির বাবেহে এই পর্যন্ত লাভ করা নাই ধনরাশি। গতি পি এম কিষাণ পোর্টেলত গিয়ে আপনি এই ভুলের শুধরণি করলেই লাভ করব পেন্ডিং হয়ে থাকা ধন। বন্ধুসকল, চাৰি নম্বৰ খবৰটি হৈছে মহাজোঁটবন্ধনৰ কথা কওঁতে কওঁতে মাত ভাঙিছে ৰিপুণ বৰাৰ এইবাৰ নিজ সমষ্টিত তৎপৰ বিধায়িকা আঙুৰলতা। বিটিআৰ নিৰ্বাচনৰ পিছত এইবাৰ বিধায়িকা আঙুৰলতা ডেকা তৎপৰ হৈ পৰিছে নিজৰ বটদ্ৰৱা বিধানসভা সমষ্টিত। বুধবাৰে বিধায়িকাগৰাকীক দেখা গ'ল কেইবাটাও উন্নয়নমূলক কামৰ আধাৰশিলা স্থাপন কৰা। অনুষ্ঠানৰ পিছত বিধায়িকা আঙুৰলতা ডেকাই সংবাদ মাধ্যমৰ আগত কয় যে বিটিআৰ নিৰ্বাচনত ৰাইজে বিজেপিক আঁকোৱালি লৈছে, সেইবাবে বিটিচিবাসীক ৰাইজে মুক্তমনে ভোটদান কৰিবলৈ ওলাই আহিছে, বিটিআৰত বিজেপিয়ে চৰকাৰ গঠন কৰাটো 100% নিশ্চিত। আনহাতে কথাৰ মাজতে বিধায়িকা আঙুৰলতা ডেকাই কটাক্ষ কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাক। আঙুৰলতা ডেকাই কয় যে 2021ৰ নিৰ্বাচনত মহাজোঁটবন্ধনৰ কথা কওঁতে কওঁতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ মাত ভাঙি গৈছে কিন্তু কোনেও সঁহাৰি দিয়া নাই, এদিন কংগ্ৰেছক গুৰ মাৰি ওলাই আহিব AIUDFএ। ইফালে বদরুদ্দিন আজমল ফাউণ্ডেশ্যনে ৰাষ্ট্ৰবিৰোধী শক্তিৰ পৰা পুঁজি সংগ্ৰহ কৰে বুলি অভিযোগ উঠাৰ পিছত বিজেপি নেতাজনে আক্ৰমণৰ লক্ষ্য কৰি লৈছে বদরুদ্দিন আজমলক। এইবাৰ এই প্ৰসংগত আঙুৰলতা ডেকাই কয় যে আমাৰ দলৰ নেতা মন্ত্ৰীসকল কৈছে যেতিয়া নিশ্চয় ইয়াৰ সত্যসত্যতা আছে, ই এক চিন্তনীয় বিষয়, ইয়াৰ উচিত তদন্তৰ প্ৰয়োজন আছে। বন্ধুসকল, পাঁচ নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, চৰকাৰী কৰ্মচাৰীৰ বাবে ভাল খবৰ, বহুৱা হ'ল DA বাঢ়িব দৰমহা। কৰোণা সংকটৰ মাজতে চৰকাৰী কৰ্মচাৰীৰ বাবে ডাঙৰ উপহাৰ দিলে দিল্লী চৰকাৰে। দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনিক ছিছোদিয়াই জনাইছে এই বিষয়ে। তেওঁ কৈছে যে আনস্কিল্ড, ছেমি স্কিল্ডো, স্কিল্ড আৰু অন্যান্য শ্ৰেণীৰ কৰ্মচাৰীৰ DA বহুৱা হৈছে। ৰাজ্য চৰকাৰে লোৱা সিদ্ধান্তৰ ফলত লাখ লাখ কৰ্মচাৰীয়ে লাভ কৰিব সুফল। সকলো শ্ৰমিক কৰ্মচাৰী যাতে DA বহুৱা হয় তাৰ সুব্যৱস্থা হাতত ল'বলৈ স্পষ্ট নিৰ্দেশ দিছে দিল্লী চৰকাৰৰ উপ মুখ্যমন্ত্ৰীগৰাকীয়ে। দিল্লীত আনস্কিল্ড শ্ৰমিকেহে মাহে 15,492 টকা, ছেমি স্কিল্ড শ্ৰমিকে মাহে 17,069 টকা আৰু স্কিল্ড শ্ৰমিকে মাহে 18,797 টকা দৰমহা লাভ কৰিব। ইয়াৰ উপৰিও ক্লাছ ছুপাৰভাইজাৰৰ কৰ্মচাৰীৰ দৰমহা বৃদ্ধি কৰা হৈছে। ইয়াৰ মাজত যিসকল মেট্ৰিক পাছ কৰা নাই তেওঁলোকে মাহে 17,069 টকা, মেট্ৰিক পাছ কিন্তু স্নাতক পাছ কৰা নাই তেওঁলোকে মাহে লাভ কৰিব 18,797 টকা। স্নাতক পাছৰ লগতে অন্যান্য উচ্চ শিক্ষিত কৰ্মচাৰীয়ে মাহে 20,430 টকা লাভ কৰিব। চৰকাৰৰ তৰফৰ পৰা বছৰি দুবাৰ DA বৃদ্ধি কৰা হয়, এবাৰ এপ্ৰিলত আৰু এবাৰ অক্টোবৰত। বন্ধুসকল, ছয় নম্বৰ খবৰটি হৈছে APDCLৰ নিযুক্তি পৰীক্ষাত বেমেজালি, বিজুলী ভৱনৰ ষ্ট'ৰুমত তদন্তকাৰী গোট কি পালে অভিযানত। 28 এপ্ৰিল 2019 ৰাজ্যৰ শক্তি বিভাগৰ বিগত প্ৰায় 20 মাহ পূৰ্বে অনুষ্ঠিত হৈছিল নিযুক্তি পৰীক্ষা। মুঠ পদৰ সংখ্যা আছিল 1,957টা। পিছে বাছনি পৰীক্ষাৰ অনুষ্ঠিত সময়ত ব্যাপক অনিয়মে সংঘটিত হোৱাৰ অভিযোগ আনিছিল প্ৰাৰ্থী তথা অভিভাৱকে, যাৰ বিৰুদ্ধে আনকি আদালতৰ ওচৰ চাপিছিল বহু প্ৰাৰ্থী। আৰু এই গোচৰ আদালতৰ মজিয়াত চলি থকাৰ সমানে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ঘোষণা কৰিছিল তদন্ত। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ অনিমা হাজৰিকাক দিছিল তদন্তৰ দায়িত্ব। বিগত 6 মাহে অভিযোগ কেলেংকাৰীৰ অভিযোগ তথা প্ৰমাণ লিপিবদ্ধ কৰি বুধবাৰে তদন্তকাৰী গোট উপস্থিত হয় বিজুলী ভৱনত। APDCL পৰীক্ষাৰ উত্তৰ বহি ৰখা ষ্ট'ৰুমত অভিযানকাৰীৰ দল উপস্থিত হৈ দিনৰ 11 বজাৰ পৰা বিয়লি 2 বজালৈ বিভিন্ন দিশ পৰীক্ষা নিৰীক্ষা কৰে। পৰীক্ষা কেন্দ্ৰত মোবাইল ব্যৱহাৰ তথা ষ্ট'ৰুমত প্ৰশ্ন উত্তৰ পূৰণকে ধৰি বহু অভিযোগ উত্থাপিত হৈ আহিছিল। অৱশ্যে এই সকলোবোৰ চোৱা চিতা কৰিছে যদিও তদন্তৰ খাতিৰত কোনো মন্তব্য আগবঢ়োৱা নাই তদন্তকাৰী দলে। পিছে প্ৰশ্ন হয় ফেব্ৰুৱাৰী মাহতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে তদন্ত সমিতি গঠন কৰি এমাহৰ ভিতৰত তদন্তৰ প্ৰতিবেদন দাখিলৰ নিৰ্দেশ প্ৰদান কৰিছিল, কিন্তু ৰহস্যজনকভাৱে 7 মাহ সুকলি যোৱাৰ পাছতো এতিয়াও আছে তদন্তৰ প্ৰাথমিক পৰ্যায়তে। বন্ধুসকল, 7 নম্বৰ খবৰটি হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু অতুল বৰাক দিলে জাতিৰ চিৰশত্ৰু আখ্যা। 11 ডিচেম্বৰত কাৰ বিৰুদ্ধে 18টা সংগঠনৰ বিশাল প্ৰতিবাদী কাৰ্যসূচী।
কৃষক মুক্তি সংগ্রাম সমিতির লগতে রাজ্যের 18টা জাতীয় জনগোষ্ঠীয় সংগঠনে রাজ্যত পুনৰ আৰম্ভ কৰিব নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলন। পূৰ্বতকৈ জংগী ৰূপত হ'ব এই প্ৰতিবাদী আন্দোলন। বুধবাৰে শিৱসাগৰ প্ৰেছ ক্লাবত কৃষক মুক্তি আৰু কেইবাটাও জাতীয় সংগঠনে সংবাদমেল যোগে এই হুংকাৰ দিয়ে। সংবাদ মাধ্যমৰ আগত সংগঠন কেইটাৰ বিষয়ববীয়ে জনোৱা মতে 11 ডিচেম্বৰত বিশাল গণ প্ৰতিবাদেৰে উত্তাল কৰি তোলা হ'ব ঐতিহাসিক শিৱসাগৰ। 10,000 প্ৰতিবাদীৰ মিছলেৰে চৰকাৰলৈ কাবিৰোধী বাৰ্তা প্ৰেৰণ কৰিব প্ৰতিবাদী জনতাই। ইফালে সংবাদমেলত কৃষক মুক্তি সংগ্রাম সমিতির লগতে অন্যান্য দল সংগঠনে রাজ্যের মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল, বিত্তমন্ত্রী হিমন্ত বিশ্ব শর্মা আর অকপ সভাপতি অতুল বরাক অসমীয়া জাতির চিরশত্রু আখ্যা দিয়ে। বন্ধুসকল, 8 নম্বৰ খবৰটি হৈছে স্বাভিমানী অসমীয়া জাতিক ভিখাৰী কৰাৰ ষড়যন্ত্ৰ কৰিছে চৰকাৰে, ধেমাজিত ক'লে লুৰিণজ্যোতি গগৈ। 830 টকীয়া আঁচনিৰ যোগেদি স্বাভিমানী অসমীয়া জাতিক ভিখাৰী কৰাৰ ষড়যন্ত্ৰ কৰিছে চৰকাৰে, ধেমাজিত আচৰ বিদায় সম্বৰ্ধনা গ্ৰহণ কৰি লুৰিণজ্যোতি গগৈৰ সুৰধাৰ সমালোচনা চৰকাৰক। 830 টকীয়া আঁচনি, বিনামূলীয়া গেছ, বিনামূলীয়া চাউলৰ আঁচনিৰ সুবিধাৰ নামত 60 টকীয়া আলু, 80 টকীয়া পিঁয়াজ, 150 টকীয়া মিঠাতেল খাব লগা পৰিৱেশৰ সৃষ্টি কৰিছে চৰকাৰে। এসময়ৰ আত্মনিৰ্ভৰশীল স্বাভিমানী অসমীয়া জাতিৰ আত্মমৰ্যাদা অক্ষুণ্ণ ৰখাৰ সপোন লৈ নতুন যাত্ৰা আৰম্ভ কৰাৰ কথা কৈ ধেমাজিৰ কাছাৰী ময়দানত আৱেগিক হৈ পৰিল সদ্য আছু ত্যাগী লুৰিণজ্যোতি গগৈ। ধেমাজি জিলা ছাত্ৰ সংস্থাৰ বিদায় সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত হোৱাৰ পূৰ্বে আছুৰ শ্বহীদ বিদেশী সেৱা লয় লুৰিণজ্যোতি গগৈ। ধেমাজি জিলা ছাত্ৰ সংস্থাৰ বিদায় সম্বৰ্ধনা অনুষ্ঠানত লুৰিণজ্যোতি গগৈক আছুৰ লগতে AJYCPৰ ধেমাজি জিলা সমিতি, ATASU, ধেমাজি জিলা সমিতিকে ধৰি ধেমাজিৰ বিভিন্ন দল সংগঠনে বিদায় সম্বৰ্ধনা জনায়। বন্ধুসকল, 9 নম্বৰ খবৰটি হৈছে সৰ্বাধিক লাভজনক চৰকাৰী আঁচনি, 5 বছৰত উপাৰ্জন কৰক 14 লাখ টকা। পোষ্ট অফিচসমূহে বিভিন্ন বিশেষ আঁচনি চলায়। তাৰে ভিতৰত ইয়াত সকলো বয়সৰ লোকৰ বাবে আঁচনি আছে। যদি আপুনি কৰোণা সংকটত ধন বিনিয়োগ কৰাৰ পৰিকল্পনা কৰি আছে তেনেহ'লে আপুনি কেইবছৰমানৰ ভিতৰতে লাভ উঠাব পাৰে। পোষ্ট অফিচ ছিনিয়ৰ চিটিজেন ছেভিংছ আঁচনিত বিনিয়োগকাৰীসকলে 7.4% গ্ৰাহক আগ্ৰহ লাভ কৰে। আপুনি মাত্ৰ 5 বছৰত কেনেদৰে 14 লাখ টকা উপাৰ্জন কৰিব পাৰে জানক। প্ৰথমতে কোনে একাউণ্ট খুলিব পাৰে সেইটো আপোনালোকক জনাই দিছোঁ। জ্যেষ্ঠ নাগৰিকে সঞ্চয় আঁচনিত একাউণ্ট খুলিব পাৰে, তেওঁ বয়স 60 বছৰ হ'ব লাগিব। এই আঁচনিৰ অধীনত কেৱল 60 বছৰ বা অধিক বয়সৰ লোকেহে একাউণ্ট খুলিব পাৰে। ইয়াৰ উপৰিও VRS অৰ্থাৎ ভলেণ্টৰি ৰিটায়াৰমেণ্ট স্কিম লোৱাসকলে এই আঁচনিৰ অধীনত একাউণ্ট খুলিব পাৰে। যদি আপুনি 10 লাখ বিনিয়োগ কৰে আপুনি 14 লাখতকৈ অধিক প্ৰাপ্ত কৰিব। যদি আপুনি জ্যেষ্ঠ নাগৰিক আঁচনি 10 লাখ টকা বিনিয়োগ কৰে তেনেহ'লে 5 বছৰৰ পিছত 7.4% সুতৰ হাৰত ম্যাদপূৰ্তিত বিনিয়োগকাৰীসকলৰ মুঠ পৰিমাণ হ'ব 14,24,964 টকা, অৰ্থাৎ 14 লাখ টকাতকৈ অধিক। ইয়াত আপুনি লাভ হিচাপে 4,28,974 টকাৰ লাভালাভ প্ৰাপ্ত কৰিব। একাউণ্ট এটা কিমান টকাত খুলিব পাৰি এইটোৰ বিষয়ে আপোনালোকক বিতংভাৱে জনাই দিব চেষ্টা কৰিছোঁ। এই আঁচনিত একাউণ্ট এটা খুলিবলৈ নিম্নতম পৰিমাণ হৈছে 1,000 টকা। ইয়াৰ উপৰিও আপুনি এই একাউণ্টত 15 লাখৰো অধিক টকা ৰাখিব নোৱাৰিব। ইয়াৰ উপৰিও যদি আপোনাৰ একাউণ্ট খোলাৰ পৰিমাণ 1 লাখ টকাতকৈ কম হয় তেনেহ'লে আপুনি নগদ ধন পৰিশোধ কৰি একাউণ্টটো খুলিব পাৰে। একে সময়তে 1 লাখৰো অধিক টকাত একাউণ্ট এটা খুলিবলৈ আপুনি চেক দিব লাগিব। বন্ধুসকল, 10 নম্বৰ খবৰটি হৈছে সমগ্ৰ উত্তৰ পূৰ্বতে 11 ডিচেম্বৰ দিনটো কলা দিৱস হিচাপে পালন কৰিব নেচাই। 11 ডিচেম্বৰ দিনটো কলা দিৱস হিচাপে পালন কৰিব বুলি ঘোষণা কৰিছে উত্তৰ পূব ছাত্ৰ সংস্থাই। এই দিনটোত উত্তৰ পূবৰ প্ৰতিখন ৰাজ্যৰে মুখ্য অঞ্চলসমূহত ছাত্ৰ সংগঠনটোৰ সদস্যসকলে কলা পতাকা আৰু কলা বেনাৰ লৈ প্ৰতিবাদ সাব্যস্ত কৰিব। উল্লেখ্য যে 2019 চনৰ 11 ডিচেম্বৰ দিনটোতে সদনত জাতিধংকী নাগৰিকত্ব সংশোধনী আইন চমুকৈ কা গৃহীত হৈছিল। ইয়াৰ পিছতে উত্তৰ পূব ছাত্ৰ সংস্থাই 11 ডিচেম্বৰ দিনটো কলা দিন হিচাপে ঘোষণা কৰি প্ৰতিবছৰে এই দিৱস পালনৰ কথা ঘোষণা কৰিছিল। এই সন্দৰ্ভত নেচুৰ অধ্যক্ষ চেমুৱেল জিঅ'ৰাই কয়, উত্তৰ পূবৰ বলিষ্ঠ প্ৰতিবাদক আওকাণ কৰি কেন্দ্ৰই যোৱা বৰ্ষৰ 11 ডিচেম্বৰত এই জাতিধংসী আইনখন গৃহীত কৰিছিল। সেয়ে নেচুৱে 11 ডিচেম্বৰ দিনটো উত্তৰ পূবৰ বাবে কলা দিন বুলি ঘোষণা কৰিছিল। লগতে তেওঁ কয় যে 11 ডিচেম্বৰ দিনটো কলা দিৱস হিচাপে পালন কৰাৰ পিছত কেন্দ্ৰীয় চৰকাৰে জানিব পাৰিব যে উত্তৰ পূবৰ লোকে এতিয়াও কা মানি লোৱা নাই। উল্লেখ্য যে উত্তৰ পূবৰ 7খন ৰাজ্যৰ ছাত্ৰ সংগঠনক সামৰি গঠন হৈছিল নেচু। বন্ধুসকল, 11 নম্বৰ খবৰটি হৈছে কেন্দ্ৰৰ সিদ্ধান্তৰ বিৰুদ্ধে এলোপেথিক চিকিৎসকৰ বিক্ষোভ, 11 ডিচেম্বৰত ৰাজ্যজুৰি কৰ্মবিৰতিৰ হুংকাৰ।
আয়ুর্বেদিক পাঠ্যক্রমৰ স্নাতকোত্তৰ শাখাত শৈল্যতন্ত্ৰ বিষয় পাঠ্যক্ৰমত অন্তৰ্ভুক্তিৰ জৰিয়তে আয়ুর্বেদিক চিকিৎসকসকলক অনুমতি প্ৰদান কৰা কাৰ্যৰ তীব্ৰ বিৰোধিতা কৰি সমগ্ৰ দেশৰ লগতে ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত কৰে এলোপেথিক চিকিৎসকসকলে। ভাৰতীয় চিকিৎসা সংস্থাৰ অসম ৰাজ্যিক শাখাৰ উদ্যোগত গুৱাহাটীৰ লগতে ৰাজ্যৰ ডিব্ৰুগড়, তেজপুৰ, বঙাইগাঁও, যোৰহাট, শিৱসাগৰ আদি স্থানতো সাব্যস্ত কৰা হয় ধৰ্ণা কাৰ্যসূচী। গুৱাহাটীৰ ESIC হস্পিটেলৰ সমীপত এলোপেথিক চিকিৎসকসকলে বিক্ষোভ প্ৰদৰ্শন কৰে। শীঘ্ৰে কেন্দ্ৰীয় চৰকাৰক এই জনবিৰোধী সিদ্ধান্ত বাতিল কৰিবলৈ প্ৰতিবাদী চিকিৎসকসকলে দাবী উত্থাপন কৰিছে। ইফালে অহা 11 ডিচেম্বৰত চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে কৰ্মবিৰতি কাৰ্যসূচী ৰূপায়ণ কৰিব ভাৰতীয় চিকিৎসক সংস্থাই। অসমতো আজি সংস্থাৰ ৰাজ্যিক কমিটীয়ে পালন কৰিব কৰ্মবিৰতি। ইফালে ৰাজ্যৰ চৰকাৰী চিকিৎসকসকলেও এই কৰ্মবিৰতি কাৰ্যসূচীলৈ সমৰ্থন আগবঢ়াইছে বুলি সদৰি কৰিছে ভাৰতীয় চিকিৎসা সংস্থাৰ অসম ৰাজ্যিক শাখাৰ সভাপতি ডক্টৰ সত্যজিৎ বৰাই। উল্লেখ্য যে ভাৰতীয় চিকিৎসক সংস্থাই আয়ুৰ্বেদিক পাঠ্যক্ৰমৰ স্নাতকোত্তৰ দুবছৰ অধ্যয়ন কৰাৰ পাছতে শৈল্য চিকিৎসাৰ বাবে অনুমতি প্ৰদান কৰা কাৰ্যক বিৰোধিতা কৰি আহিছে। এনে সিদ্ধান্তই দেশৰ আধুনিক চিকিৎসা ব্যৱস্থাটোক অৱনমতি কৰিব বুলি সংস্থাই আশংকা প্ৰকাশ কৰি আহিছে। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব, এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। তো বন্ধু বান্ধৱীসকল, আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম। বন্ধু বান্ধৱীসকল, যোনটো কৃষকৰ 2000 টকা দি আছে এইটো কেনেকৈ চেক কৰিব লাগে, যদি এটা ডেডিকেটেড ভিডিঅ' লাগে মোক কমেণ্ট কৰি জনাব। নিশ্চয় আপোনালোকক এটা ভিডিঅ' বনাই দেখুৱাই দিম।